কি খবর সকলরে মুচিনলৈ উন্নতি ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এয়া পুৰা একদম ষ্টেজৰ পৰা আজি ভিডিঅ' আৰম্ভ কৰিছো মানে আজি আমাৰ ফাংচন আৰু আজি এপ্ৰিলৰ 19 তাৰিখ আৰু বহাগৰ 5 তাৰিখে আজি আমাৰ এনে সৰুকে এখন ফাংচন পাতি পাৰো পুৰা এতিয়া মানে খেল চেল হ'ব আৰু আৰ্ট কম্পিটিশ্যন তাৰপাছত কুইজ চুইজ হ'ব এইবোৰ এতিয়া আমি এনেই বা মঞ্চত উঠি চাইছোঁ ৰাতি উঠিব লাগিব না ভৈ ভৈ চৈ নালাগিবৰ কাৰণে এতিয়া উঠি চাইছোঁ আৰু এতিয়া এনেই অলপ চলপ মানুহ আছে আৰু আমাৰ চুকুলোক উঠাই দিছোঁ একদম দৃশ্য কৰি আছে এইফালে আৰ্ট কম্পিটিশ্যন আমি এনেই বহি আছোঁ আৰু এতিয়া আমাৰ খুৰীমাহঁতৰ ঘৰত মহিলাসকলৰ ৰিহাৰ্চেল চলি আছে মানে সিহঁতে বোলে নাচিব জেং বিহু আৰু কি কৰিছে বোলে দেখুৱাই আছো এয়া আমাৰ ৰিহাৰ্চেল কিন্তু আমার ধনের মাথুনি হলেন সি একদম মাইক্রোফোন তো লো গান গাই আছে বলকসন দেখবা আপনার আৰু এতিয়া আমি খাই লওঁ অলপ অলপ চাহ দিয়াই নাই মানে দিব আৰু খাই লওঁ এতিয়া বৰ্তমান খালি খালি খাই লওঁ আৰু দাদা নহয় নিকুঞ্জ ভাইটি দি আছে আৰু এইবাৰ ভাব ফেকচন ফেকচন Oh,
সকলোবোৰ কাৰ্যসূচীটো আপোনালোকক দেখুৱালোৱে আৰু এতিয়া একদম পুৰা মানে মুগাৰ মেখেলা চাদৰ লৈ সমবেত সংগীতটো গাব লাগিব আৰু তাৰপাছত এটা বিহু এনেই আৰু নাচিম বুলি ভাবিছোঁ আমি তাকে ৰেডি হৈছোঁ পুৰা আৰু বাকী সব আহিলে চাগে মই যোৱাই নাই আৰু এতিয়া যাওঁ আৰু এনেই অকণমান বেছি একো কৰা নাই বাৰু আৰু বাকী দেখুৱাই থাকিম বাৰু আজি যিখিনি পাৰোঁ দেখুৱাই থাকিম আৰু ব'লক তেতিয়াহ'লে এতিয়া সাংস্কৃতিক সন্ধিয়াবোৰ মই আপোনালোক মানে মোৰ ভিডিঅ'ত আপোনালোকে উপভোগ কৰক পুৰা ৰেডি আৰু এতিয়া দুটামান ফটো তুলিম ফটোটো লাগিব আৰু Thank you.
ফুটির মাজেরে আমার বিহু ফাংশন হন গোল দিয়ক আর বহুত বেশি ভাল লাগিল, বহুত বেশি এনজয় করলো, বহুত নাচিল। আর আপনার কেনেকুয়া লাগিল প্লিজ কমেন্ট করে জানাবো।